7,30,000 টকিয়া উদ্ভিদ। গ্রাফটেড ফাইকাস পান্ডা, ড্রেগন ফাইকাস আর স্পাইরাল ফাইকাস। মুঠ 13,10,000 টকার উদ্ভিদে দৃষ্টি আকর্ষণ করেছে দর্শকর। কোনোবাই ফটো উঠিছে, কোনোবাই চুই চাইছে। আহক আপোনাকো লৈ যাও কল্পনার সিটোপাৰৰ প্রকৃতিৰ এখন কাল্পনিক জগতলৈ। চাই যাও, কল্পনা কৰি যাও, নানা ৰঙী উদ্ভিদ ফুলৰ সৌন্দৰ্যই প্ৰলোভিত কৰিছে সুন্দৰৰ প্ৰেমিক এইসকল লোকক। ফুলৰ মাজে মাজে পখিলা ভুমুৰা উৰাদি উৰিছে এইসকল লোক। স্থান খানাপাৰা খেলপথাৰ। তিনিদিনীয়াকৈ আয়োজন কৰা হৈছে অসম আন্তৰ্জাতিক কৃষি উদ্যান শস্য মেলাৰ। কাইলৈ পৰিব অন্ত। মেলাত প্ৰদৰ্শন কৰা হৈছে অত্যাধুনিক পদ্ধতিৰ কৃষিকৰ্মৰ সঁজুলি, উন্নতমানৰ বিভিন্ন শস্য বীজ, বিভিন্ন প্ৰজাতিৰ উদ্ভিদ ফুলৰ লগতে কয় শেষ কৰিব নোৱাৰা আৰু বহুতো। মেলালৈ আহি উৎফুল্লিত দৰ্শক। দেখা খুব ভাল লাগিছে, খুব ভাল লাগিছে, বহুত ধুনীয়া লাগিছে। কি কি ফুল ললো? কি ফুল ললে? গোলাপ। গোলাপ ললে? অঁ। কেনেকুৱা লাগিছে এই বৰ্তমান পৰিৱেশটো? কেনেকুৱা? বহুত ভাল লাগিছে একদম। কল্পনা আমি সদায় কল্পনা কৰি থাকোঁ, কল্পনা কৰাতকৈ আৰু মানে ওপৰত। এইবাৰ চাওক এই দৃশ্য। প্ৰথমবাৰৰ বাবে অসমৰ মাটিতেই কোকো ফল উৎপাদন কৰি অসমতে চকলেট বনাবলৈ আগবাঢ়িছে কেইগৰাকীমান অসমীয়াই। বছৰি 3-4 কোটি পৰ্যন্ত ব্যৱসায় হোৱাৰ সম্ভাৱনা। ডিমৰিয়াত 800 বিঘা মাটিত চলি আছে খেতি। প্ৰতিজোপা গছৰ পৰা লাভ হয় 1,500-2,000 টকা পৰ্যন্ত। যেতিয়া সৰু আছিলোঁ তেতিয়া দেউতাই এটা মোৰ কাৰণে কেডবেৰী চকলেট লৈ আহে, আৰু মই নাজানো এইটো ক'ৰ পৰা কেনেকৈ বনায়, কিহেৰে বনায়। আৰু আমি এবাৰ আনন্দৰে খুব গৌৰৱেৰে কৈছোঁ, মই আজি খাই আছোঁ আমাৰ নিজৰ চকলেট, গৌৰৱে কৈছোঁ যে অসমত আমি ককৰ খেতি কৰিব পাৰিছোঁ। আৰু তাকো আমি লাহে লাহে এতিয়া জাষ্ট 375 বিঘা আমি আৰম্ভ কৰিম। আৰু আপুনি চাব ইয়াৰ যিটো গুণ, ইয়াৰ যিটো ফ্লেভাৰ আছে, ইণ্টাৰনেশ্যনেল লেভেলত ই কম্পিট কৰিব পাৰিব বুলি মই আশা কৰিছোঁ। প্ৰদৰ্শিত হৈছে বিভিন্ন প্ৰজাতিৰ ধান, নুমলি আৰু ঢলি। ইয়াত আপোনালোকে যদি আমাৰ কেমেৰামেনে দেখুৱাই, আমাৰ এই ধান আৰু চাউলসমূহৰ ইয়াত আমি অকণমান নমুনা ইয়াত ৰাখিছোঁ। ধানটো দেখাত কেনেকুৱা, চাউলটো দেখাত কেনেকুৱা, এইটো ঢলি জাতৰ ধান, তাৰ চাউল, এইটো যেনেকৈ ৰঞ্জিত চাবুৱান, তাৰ চাউল, এনেকৈ আমি যিকেইটা আমি সঁচৰ ইয়াত ৰাখিছোঁ সেই সঁচখিনি ইয়াত মানে আপুনি দেখুৱাব পাৰে অসমৰ ৰাইজক। জানি লওক, বুজি লওক মৰুৱা ধান, কণী ধান, চীনা ধানৰ উপকাৰিতাৰ বিষয়েও। আমাৰ এই যি নুমলি বুলি যিটো ধানৰ সঁচ আমি উদ্ভাৱন কৰিছোঁ, এইটো 130-135 দিনত পূৰঠ হয় আৰু ফচলৰ ফালৰ পৰা 4.5-5 টন পৰ্যন্ত প্ৰতি হেক্টৰত তাৰ উৎপাদন হয়। গতিকে এতিয়া খেতিয়ক ৰাইজৰ ওচৰলৈ এই দুবিধ ধানো আমি উলিয়াই দিছোঁ। প্ৰায় 400 বিপণীয়ে ভাগ লৈছে এই মেলাত। দেশ বিদেশৰ পৰা আহিছে কৃষক, বিভিন্ন প্ৰান্তৰ পৰা অহা দৰ্শনাৰ্থীক আকৰ্ষণ কৰিছে কৃষকৰ উৎপাদিত বিভিন্ন সামগ্ৰীয়ে। ৰাজ্যৰ কৃষিখণ্ডক আগুৱাই নিয়াৰ এই অনন্য প্ৰয়াসৰ শলাগ লৈছে দৰ্শক বিক্ৰেতাই। ভিডিঅ' জাৰ্ণেলিষ্ট মুকুট কলিতাৰ সহযোগত হিৰকজ্যোতি ডেকাৰ ৰিপৰ্ট, DY 365।